কি খবৰ আপোনালোকৰ সকলো ভালে আছেনে আৰু মই দৰ্শনাই পুনৰ বা আপোনালোকৰ কাৰণে এটা কুৱেশ্যন এনচাৰ ৰাউণ্ড ভিডিঅ' লৈ আহিছোঁ পূৰা মোবাইল চোবাইল লৈ ৰেডি হৈ গৈছোঁ এইটো হ'ল মাৰ মোবাইল মোৰ নহয় এই কুৱেশ্যনবোৰ পঢ়িম আৰু এটা এটাকৈ ৰিপ্লাই দি যাম কিছুমান মানে ইমান ফানি ফানি কুৱেশ্যন আহিছে ন মই মানে কি উত্তৰ দিম কি উত্তৰ নিদিম মানে মই কুৱেশ্যনবোৰ গোটেইবোৰ পঢ়া নাই বাৰু কি কি আহিছে কিন্তু কেইটামান মই পঢ়িছোঁ ইমান ফানি ফানি কুৱেশ্যন আহিছে ন মই মানে কি আৰু কি এন্সাৰ দিম কি নিদিম তেনেকুৱা মানে মানে কি ক'ব নোৱাৰা হৈ গৈছে আকৌ কি এনচাৰ দিম মানে মই ভাবিয়ে পোৱা নাই আৰু কি এন্সাৰ দিম সেই সেই মানে সেইকেইটা কুৱেশ্যনৰ তো এতিয়া ষ্টাৰ্ট কৰোঁ ৰাউণ্ডটো আৰু আপোনালোকেও ইমানবোৰ কুৱেশ্যন সুধিছে মোক প্ৰথমতে আপোনালোকক ধন্যবাদ কাৰণ মোক ইমানখিনি কুৱেশ্যন সোধাৰ বাবে যিহেতু মই আপোনালোকক কৈছিলোঁ যে মানে মই কমিউনিটি প'ষ্ট এটা দিছিলোঁ যে মোক যদি কোনোবাই কিবা সুধিব বিচাৰিছে সুধিব পাৰে কুৱেশ্যন যিকোনো তো আপোনালোকে মোক ইমানবোৰে মোক কুৱেশ্যন কৰিছে পুনৰবাৰ ধন্যবাদ কুৱেশ্যন কৰাৰ বাবে এতিয়া মই কুৱেশ্যনবোৰ এফালৰ পৰা পঢ়ি যাম প্ৰথম কুৱেশ্যনটো কৰিছে এটা মহ ঘূৰি আছে পুৰা প্ৰথম কুৱেশ্যনটো কৰিছে বৰ্ণিতা কলিতা বা তুমি বৌক কিয় বা বুলি মাতা মই বৌক কিয় বা বুলি মাতো কাৰণ বৌৰ লগত মোৰ বহুত আগৰ পৰাই চিনাকি মানে দাদা আৰু বৌৰ লাভ মেৰেজ ন তো দুয়োটাই আগতে বেষ্ট ফ্ৰেণ্ড আছিল তো মই বৌক আগৰ পৰাই চিনি পাওঁ তো সেইকাৰণে মানে চাগৰিকা বা মাতি বৌটোলৈ কনভাৰ্ট হওঁতে অকণমান মোক টাইম লাগিব বাৰু বিয়াৰ তিনিমাহ হৈ গ'ল পাৰ হৈ গ'ল কিন্তু মই এতিয়া মানে বায়ে কৈ আছোঁ বৌ মানে মোৰ মুখলৈ অহাই নাই কাৰণ চাগৰিকা বৌ মানে নাহে আৰু মোৰ মুখলৈ মানে তো বায়ে আহে সেইকাৰণে মই বা বুলি মাতোঁ সেইটোৱে এন্সাৰটো আৰু তাইয়ে আৰু বহুতকেইটা মোক কুৱেশ্যন সুধিছে তোমাক বেছি তোমাৰ ডাঙৰ দাদা নে সৰু দাদাই বেছি মৰম কৰে আৰু বেছি কাৰ লগত কাজিয়া হয় ডাঙৰ দাদানে সৰু দাদাই বেছি মৰম কৰে কোনে বেছি মৰম কৰে সেইটো সুধিছে মই মিছা কথা নকওঁ মোক দুয়োটাই সমানে মৰম কৰে কাৰণ মৰমটো জুখিব নোৱাৰি ন কোনে অভিয়াচলি ন দাদা হয় এজনীয়ে ভণ্টি হয় সৰু মই মৰমটো কৰিবই ন সমানে কৰে চবৰে মৰম কৰা ধৰণবিলাক বেলেগ বেলেগ কোনোবাই যদি বেলেগ এটা টপিকত গালি পাৰে বেলেগজনে আকৌ বেলেগটো টপিকৰ ওপৰত গালি পাৰে মানে মোৰ কেনেকুৱা হয় যে সৰু দাদা আৰু মানে কাৰ লগত বেছি কাৰ লগত বেছি কাজিয়া হয় মোৰ ডাঙৰ দাদাৰ লগত একদমেই কাজিয়া নহয় কাৰণ সি মানে ইমান কথা নকয় ন ত' মানে তাৰ লগত মানে খুব কম কথা হয় আৰু কিবা থাকিলেও মানে ডাইৰেক্ট ডাইৰেক্ট কথা কওঁ আৰু মানে কাজিয়া পেচাল ইমান নহয় আৰু কিন্তু সৰু দাদা আৰু মই মানে কি মেকুৰীৰ কুকুৰ মেকুৰী টাইপৰ লাগে পুৰা কাজিয়া লাগি থাকে কিন্তু সি মোক মৰমো বহুত কৰে কিন্তু কাজিয়াও লাগে কিন্তু ডাঙৰ দাদাৰ লগত কাজিয়া নালাগে বাট মৰম কৰে আৰু দুইটা সমানে কাৰো মৰম মানে ছিক্সটি ফৰ্টি নহয় দুয়োটাৰে ফিফটি ফিফটি ইকুৱেল মৰম কৰে আৰু তাইয়ে আৰু এটা কুৱেশ্যন সুধিছে যে খোৱা বস্তু কোনে বেছি আনি দিয়ে তোমাক আৰু ডাঙৰ দাদা আৰু চৰুৰ দাদাই মৰমতে কি বুলি মাতে খোৱা বস্তু কোনে বেছি আনি দিয়ে খোৱা বস্তু খোৱা বস্তু চাওক এতিয়া ক'ৰবাত গ'লেতো খাওঁ বাৰু সেইটো বেলেগ কথা কিন্তু ঘৰলৈ কিন্তু খোৱা বস্তু বেছি সৰু দাদাই আনে মানে ডাঙৰ দাদাই ইমান মানে হোটেল ৰেষ্টুৰেণ্ট ইমান সি নিজেও খাই ভাল নাপায় বা কেতিয়াবা আনিব ক'লেহে আনে নিজৰ মতে নানে কিন্তু সৰু দাদাই মানে কি সি যদি কিবা এটা খায় সেইটো ঘৰলৈ লৈ আহে তো সৰু দাদাই বেছিকৈ খোৱা বস্তু আনে আৰু ঘৰত কি বুলি মাতে এই যিকোনো নামেৰে মাতে মোৰ বহুতকেইটা নাম আছিল যিকোনো নামেৰে মাতি দিয়ে আৰু হৈ গ'ল ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল এতিয়া নেক্সট কুৱেশ্যনটো লওঁ নেক্সট কুৱেশ্যনটো কৰিছে ত্ৰিছ নাই তাই কৰিছে বা তোমাৰ বয়ফ্ৰেণ্ডে কি জব কৰে তৃষ্ণা ধন্যবাদ কৃষ্ণটো কৰাৰ বাবে মোৰ বয়ফ্ৰেণ্ডে কি জব কৰে ফাৰ্ষ্টতে কওঁ যে মোৰ বয়ফ্ৰেণ্ড টাইপৰ তেনেকুৱা বয়ফ্ৰেণ্ড নাই আৰু যদি ফিউচাৰ মানে এজনতো হ'বই আৰু কোনোবা এজনক যোন মোৰ হ'বলগীয়া আৰু তেখেতে মই যিহেতু সুধিছা কি জব কৰে মই জবো বেয়া নহয় ভাল লাগে মোৰ কিন্তু মই বিজনেছ কৰিলে বেছি ভাল পাম চাগে মানে বেছি হেপ্পী হ'ম যদিহে মোৰ বয়ফ্ৰেণ্ডে বিজনেছ কৰে ইন ফিউচাৰ যেতিয়া হ'ব যদিহে বিজনেছ কৰে তেতিয়া মই বেছি ভাল পাম আৰু জব কৰাতকৈ আৰু যদিহে নকৰে চলিব আৰু জব কৰিলেও চলিব কিন্তু মোক যদি জব আৰু বিজনেছ বুলি সোধে মই বিজনেছটো বেছি ভাল পাওঁ আৰু নেক্সট কুৱেশ্যনটো কৰিছে সোনালী ডেকাই তোমাৰ ঘৰ ক'ত ঘৰত কোন কোন আছে তুমি কি পঢ়ি আছা বিয়া কেতিয়া ক'বাচোন প্ৰথমতে ধন্যবাদ আপোনাক কুৱেশ্যনটো কৰাৰ বাবে তোমাৰ ঘৰ ক'ত মোৰ ঘৰ হ'ল উজান বজাৰ আৰু ঘৰত কোন কোন আছে মোৰ মা আছে দেউতা আছে ডাঙৰ দাদা ডাঙৰ বৌ সৰু দাদা আৰু মই আমি বৰ্তমান ছজন আৰু নেক্সট সুধিছে তুমি কি পঢ়ি আছা বৰ্তমান মই পঢ়ি থকা নাই মোৰ টু থাউজেণ্ড এইটিনত মাষ্টাৰ্ছ কমপ্লিট হৈছে প্ৰাগজ্যোতিষ কলেজৰ পৰা আৰু বিয়া কেতিয়া বিয়া মই নিজেও নাজানো বিয়া কেতিয়া বিয়াতো বহুত ডাঙৰ দিশ ন তো এনেকৈ মানে মানে কি আৰু যেনেকৈ তেনেকৈ ল'ব নোৱাৰি দুখন ঘৰৰ কথা বতৰা হৈহে এখন বিয়া হ'ব ন বৰ্তমানলৈ বিয়া ঠিক হোৱা নাই আৰু যেতিয়াই বিয়া ঠিক হ'ব মানে বিয়াৰ ডেট যেতিয়াই ঠিক হ'ব প্ৰথমতে মই আপোনালোককে জনাম চিন্তা নকৰিব বিয়াৰ কথা আপোনালোকক জনাম মই কেতিয়া বিয়া হয় নেক্সট কুৱেশ্যনটো হ'ল বা বিট টু শইকীয়াই কৰিছে নেক্সট কুৱেশ্যনটো বা তোমাৰ হবি কি হয় আজৰি টাইমত কি কৰি ভালপোৱা এণ্ড তোমাৰ ভিডিঅ'বোৰ চাই বহুত বেছি ভাল লাগে বিট টু শইকীয়া আপোনাক ধন্যবাদ মোৰ ভিডিঅ' চাই ভাল পাইছোঁ বুলি কৈছে থেংক ইউ আৰু মোৰ হবি কি মোৰ হবি মই ফুৰি ভাল পাওঁ মই ফুৰি বহুত ভাল পাওঁ সেইটো মোৰ হবি বুলিয়েই কওঁ সেইকাৰণে মই মই ফুৰি বহুত ভাল পাওঁ মোৰ যিমানেই ভাগৰ নালাগক ছাপ'জ মই এক ঘণ্টা আগত মই ক'ৰবাত ক'ৰবাৰ পৰা ফুৰি আহিছোঁ কিন্তু মোক যদি নেক্সট ঘণ্টা যদি মোক সোধে মানে নেক্সট আৱাৰ যদি মোক সোধে যে ক'ৰবাত যাবা নেকি মই কিন্তু সদায় ৰেডি তো সেইকাৰণে হবি মোৰ ফুৰা যিহেতু মই ফুৰি ভাল পাওঁ আৰু আজৰি টাইমত কি কৰি ভাল পোৱা ফাৰ্ষ্টতে মই আজৰি টাইম খুব কম পাওঁ আগতে পাইছিলোঁ বাৰু যিহেতু আজিকালি মই এনেকৈ ভিডিঅ' দি থাকোঁ ডেইলি তো ভিডিঅ'বোৰ ইডিট কৰিব লাগে বা ভিডিঅ' কৰিব লাগে আজৰি সময় খুব কম পাওঁ মই আৰু যদিহে আজৰি সময় পাওঁ আৰু সেইখিনি সময়ত মই ফুৰিব যায়েই ভাল পাওঁ নেক্সট কুৱেশ্যনটো কৰিছে কৰবী তালুকদাৰ তোমাৰ ভিডিঅ' চাই বহুত ভাল লাগে মোৰ কুৱেশ্যন আছে তোমালৈ মোৰ ভিডিঅ' চাই ভাল লাগে বুলি কৈছে থেংক ইউ আপোনাক ইউটিউবৰ বাহিৰে তুমি কিবা বেলেগ জব কৰা নে ইউটিউবৰ বাহিৰে বৰ্তমান মই বেলেগ একো কৰি থকা নাই ভিডিঅ'ই দি আছোঁ আফটাৰ আফটাৰ লকডাউন মই একো কৰা নাই যেতিয়া লকডাউন হোৱা নাছিল তেতিয়া মই জব এটা কৰিছিলোঁ বাৰু যেতিয়া মোৰ মাষ্টাৰ্ছ কমপ্লিট হ'ল তাৰপিছত মই জব কৰিছিলোঁ কিন্তু লকডাউনৰ পিছত মই বৰ্তমান একো কৰি থকা নাই অকল ভিডিঅ'ই বনাওঁ আপোনালোকৰ কাৰণে আৰু তেখেতে নেক্সট কুৱেশ্যন এটা সুধিছে তোমাৰ এম ইন লাইফ কি অঁ তোমাৰ এইম ইন লাইফ মোৰ এইম ইন লাইফ মোৰ এম ইন লাইফ মোৰ এম ইন লাইফ হ'ল এগৰাকী সফল নাৰী হোৱাটো বহুতৰে ডাঙৰ ডাঙৰ এম ইন লাইফ থাকে ডক্টৰ ইঞ্জিনিয়াৰ এ চি এছ পুলিচ ইনস্পেক্টৰ বহুত কিবা কিবি থাকে কিন্তু মই ভাবোঁ যে মই এগৰাকী সফল নাৰী হ'ম মই আগতে এগৰাকী ভাল নাৰী হ'ম তেতিয়াহে মই বাকীবোৰ ক্ষেত্ৰলৈ আগবাঢ়িব পাৰিম আৰু মই কিয় তেনেকৈ ভাবোঁ কাৰণ বহুত মই দেখিছোঁ এনেকৈ বহুত ডাঙৰ ডাঙৰ হেৰি প্ৰফেশ্যনৰ কিছুমান মানুহ থাকে কিন্তু মানুহৰ লগত ব্যৱহাৰ কৰিব নাজানে মানুহক মানুহ হিচাপে গণ্য নকৰে তো সেইবোৰ বস্তু মই ইমান ভাল নাপাওঁ সেইকাৰণে মই কৈছোঁ যে মই এগৰাকী আদৰ্শ বা সফল নাৰী হোৱাটো মানে মোৰ সেইটো এম ইন লাইফ যিটো মই বেলেগৰ কিবা এটা ভাল কৰিব পাৰোঁ আনক এটা সহায় কৰিব পাৰোঁ সেইকাৰণে সেইটো মোৰ এম ইন লাইফ আৰু তেখেতে মোক আৰু এটা কুৱেশ্যন সুধিছে যে ইউটিউব কৰিবলৈ ক'ৰ পৰাই ইনস্পায়াৰ হৈছে ইনস্পায়াৰ মিনছ কি ধৰক আমাৰ যিখিনি চিনিয়ৰ আছে আৰু ইউটিউবাৰ তেখেতসকলৰ পৰাই ইনস্পায়াৰ হৈছোঁ ময়ো আগতে ভাবিছিলোঁ মানে সৰু সুৰাকৈ মোৰ এটা মন আছিল যে মই কেতিয়াবা যদি এটা নিজৰ চেনেল খুলিব পাৰিলোঁ হয় মই মই তেনেকৈ ভাবিছিলোঁ যেতিয়া মই এম এ ফ ছেকেণ্ড চেম ফাৰ্ষ্ট ছেম ছেকেণ্ড চেম কিবা এটা আছিলোঁ মই তেতিয়া এদিন মই কাৰ ভিডিঅ' চালোঁ ঠিক মোৰ মনত নাই মই কিবা এটা হিন্দী চেনেল মই চাই আছিলোঁ তেতিয়া মই ভাবিছিলোঁ তেখেতে যদি ইমান ধুনীয়া কয় নিজৰ চেনেল এটা খুলি ইমানখিনি ছাবস্ক্ৰাইবাৰ আৰ্ণ কৰিব পাৰিছে নিজৰ প্ৰতিভাখিনি বিকাশ কৰিব পাৰিছে মইনো কিয় নোৱাৰোঁ তেনেকুৱা তো মোৰ সৰু সুৰাকৈ মন এটা তেতিয়াৰ পৰাই মানে জন্ম হৈছিল আৰু মানে সেই ইচ্ছাটোৰ জন্ম হৈছিল আৰু ইনস্পায়াৰ হৈছিলোঁ মই সেই ভিডিঅ'টো চাই কিনে ইচ্ছা এটা আছিল মোৰ সৰু সুৰাকে কিন্তু সেই ইচ্ছাটো গৈ লাষ্টত গৈ মানে টু থাউজেণ্ড টুৱেণ্টিৰ জুলাই আগষ্টত সেই মানে ইচ্ছাটো মানে মই ফুলফিল কৰিলোঁ আৰু মই চেনেলটো খুলিলোঁ তাৰপিছত মই দি আছোঁ আপোনালোকৰ ওচৰত ভিডিঅ' নেক্সট কুৱেশ্যনটো কৰিছে ললিতা কালিতা তেখেতে কৈছে তুমি ইমান কিয় ধুনীয়া বা ক'বাচোন একো নকওঁ মই আৰু ধুনীয়া কোৱাৰ কাৰণে থেংক ইউ মানুহৰ মনটো ধুনীয়া হ'ব লাগে ফেচটো ধুনীয়া হ'লে নহয় আৰু মই ইমান ধুনীয়া নহয় অকণমান হয় চাগৈ ইমান নহয় আৰু কিন্তু ফেচটো হওক নহওক কিন্তু মোৰ মনটো ধুনীয়া মোৰ অন্তৰখন ধুনীয়া আৰু সকলোৰে অন্তৰখন ধুনীয়া হোৱাটোৱে বিচাৰোঁ আৰু তুমি মোক ধুনীয়া বুলি কৈছা সকলোৱে ধুনীয়া বুলি ক'লে ভাল পায় মোৰো মনটো ভাল লাগিছে আৰু ৰিমঝিম দলে ৰিমঝিম দলে কুৱেশ্যন কৰিছে ইউটিউবৰ পৰা কিমান আৰ্নিং হয় তোমাৰ ইউটিউবৰ আৰ্নিংটো ক'বলৈ নাপায় যেতিয়া মই ফাৰ্ষ্ট পে'মেণ্টটো উলিয়াওঁ তেতিয়া মানে চবতকৈ আগতে মই আপোনালোককে ক'ম যিহেতু আপোনালোকৰ কাৰণেই মই এইখিনি মানে আগবাঢ়ি আহিব পাৰিছোঁ তো আপোনালোককে ক'ম মই ফাষ্ট পে'মেণ্ট কিমান পাওঁ ডাইৰেক্ট মই পে'মেণ্টটো ক'ব নোৱাৰিলেও তাৰ আশে পাশে কিবা এটা কৈ দিম জনাম কিন্তু মই এতিয়ালৈ বৰ্তমানলৈ মই ফার্ষ্ট পে'মেণ্টটো ওলোৱা নাই ফৰিজ আহমেদে কৰিছে বা তোমাৰ বেষ্ট ফ্ৰেণ্ড কোন মোৰ বেষ্ট ফ্ৰেণ্ড কুৱেশ্যনটো কৰাৰ বাবে থেংকছ মোৰ বেষ্ট ফ্ৰেণ্ড বহুত কেইজন আছে বহুত কেইজন মিনছ কি যিকেইজন মোৰ ক্ল'জ ফ্ৰেণ্ড হয় যাক মই বিশ্বাস কৰিব পাৰোঁ যাক মই ট্ৰাষ্ট কৰিব পাৰোঁ সেই গোটেইকেইজনেই মোৰ বেষ্ট ফ্ৰেণ্ড তো এজনৰ নাম ক'লে ভুল হ'ব তো নাম মই মেনচন নকৰোঁ কিন্তু মোৰ যিখিনি একদম মানে ফ্ৰেণ্ড আছে সিহঁতে জানে যে সিহঁতক মই বেষ্ট ফ্ৰেণ্ড বুলি ভাবোঁ আছে তেনেকুৱা দহ বাৰজন আছে যিখিনি মোৰ লগত ক্ল'জ আৰু মঞ্জু ৰাজবংশী তেখেতে সুধিছে তোমাক ঘৰত কি বুলি মাতে তুমি কিমানলৈ পঢ়া জনাবাচোন মোক ঘৰত কি বুলি মাতে মোক ঘৰত বহুতকেইটা নাম আছে কিন্তু মাতো বুলি মাতে মাতো মাতে আৰু মই কিমানলৈ পঢ়িলোঁ মই মাষ্টাৰ্ছ কৰিছোঁ মাষ্টাৰ্ছৰ পিছত আফটাৰ মাষ্টাৰ্ছ মই ডি লেট কৰিছোঁ সেইখিনিয়ে আৰু তাৰপিছত পঢ়া নাই জস্মিতা শৰ্মাই কৰিছে আপুনি চবতচে বেছি কি ফাষ্ট ফুড খাই ভাল পায় বা চবতচে বেছি ফাষ্টফুড ফাষ্টফুড বুলি ক'লে মোৰ মনলৈ কিন্তু ম'মোৱে আহে পান ফ্ৰাইড ম'ম' ফেটবেলী পান ফ্ৰাইড মম' যদি কেতিয়াবা আহে মোৰ ঘৰত তই আহিব পাৰে মম'টো আৰু বেয়া নাপাব এনেই কৈছোঁ আৰু নেক্সট কুয়েশন কৰিছে করেছে পেজ পেজপুরা বা তোমার দেউতাই কি করে আর তোমার বৌজনীয়ে কি জব করে মোর দেউতাই কি করে মোর দেউতা রিটায়ার হয়েছে টু থাউজেন্ড টুয়েেন্টির জানুয়ারী রিটায়ার হয়েছে আর বৌয়ে কি করে বৌয়ে স্কুলত জব করে বৌয়ে আর্মি পাবলিক স্কুলত করে নারেঙ্গী আর্মি পাবলিক স্কুল যখন আছে তাতে করে বৌয়ে আৰু নেক্সট তো কৰিছে নামটো ইয়াতে নাই কিবা চেনেলৰ নামহে আছে নামটো মেনচন নাই তুমি কুৱেশ্যন মানে যাৰ কুৱেশ্যন হয় তেখেতে গম পাব আৰু কোন হয় নামটো মেনচন কৰা নাই তেখেতে বা তোমাৰ দাদা দুজনে কি কৰে আৰু তোমাৰ ফেমিলিৰ চবৰে নামবিলাক জনাবা বুলি আশা কৰিলোঁ বা তোমাৰ দাদা দুজনে কি কৰে অঁ ডাঙৰ দাদাই কৰে এক্সিছ বেংক ভঙাঘৰ আৰু সৰু দাদাই তোমাৰ কনষ্ট্ৰাকশ্যনৰ কাম কৰে সি চিভিলৰ হয় আৰু ঘৰৰ মানুহবিলাকৰ নাম দেউতাৰ নাম তুলসী পাটোৱাৰী মাৰ নাম ৰেণু পাটোৱাৰী ডাঙৰ দাদাৰ নাম চামুদ্ৰ পাটোৱাৰী বৌৰ নাম চাগৰিকা দত্ত সৌৰ দাদাৰ নাম সৌৰ দাদাৰ নাম নীলেশ পাটোৱাৰী আৰু মোৰ নাম দৰ্শনা পাটোৱাৰী জনালোঁ নামকেইটা জনালোঁ সকলোৰে আৰু নেক্স কুৱেশ্যন কৰিছে কৃষ্মা কোঁৱৰ বা তোমাৰ বাৰ্থডে' কেতিয়া হয় মোৰ বাৰ্থডে' টুৱেণ্টি ওৱান জুন উইচ কৰিবা আৰু সুধিছে এণ্ড তোমাক তোমাৰ ঘৰত তোমাক কি বুলি মাতে ক'লোৱেই মই অলপ আগতে মোক মাতো বুলি মাতে তোমাৰ বৌ এণ্ড দেউতাই কি জব কৰে প্লিজ জনাবা বৌ আৰু দেউতাই দেউতাইতো ৰিটায়াৰ হ'ল মই ক'লোৱেই আৰু বৌৱে কৰে নাৰেংগী আৰ্মি পাব্লিক স্কুল আৰু মোৰ নামটো ল'বা লৈছোঁ তোমাৰ নাম কাৰিশ্মা কোঁৱৰ থেংক ইউ কেইচনটো কৰাৰ বাবে আৰু মাজনী মালাকৰে কৈছে আপুনি কিমানলৈ পঢ়িলে বা এণ্ড আপোনাৰ কিমান ইয়েৰ হ'ল আপুনি কিমানলৈ পঢ়িলে মই মাষ্টাৰ্ছ কৰিলোঁ আৰু ডি এল এড কৰিলোঁ তাৰপিছত একো কৰা নাই আৰু মোৰ কিমান ইয়েৰ ছোৱালী মানুহ বয়স সুধিও নাপায় কিন্তু কৈ দিওঁ আৰু ন কিমান মৰমত সুধিছে যিহেতু মোৰ টুৱেণ্টি ফাইভ প্লাছ মানে মোৰ নাইণ্টিন নাইণ্টি ফাইভত জন্ম টুৱেণ্টি ফাইভ প্লাছ মোৰ গম পালেনে বয়সটো আৰু আৰু কুৱেশ কুৱেশামিকা গায়নে কৈছে হেল্ল' বা কি খবৰ হেল্ল' অনামিকা মোৰ ভাল দিয়া আৰু ভিডিঅ' চাই ভাল লাগে অঁ চাই থাকিবা ভিডিঅ'বোৰ আৰু তোমালোকেতো চাবই লাগিব ভিডিঅ'বোৰ তোমালোকে নাচালে কোনে চাব ভিডিঅ'বোৰ সদায় চাই থাকিবা আৰু মোক মৰম নিযাবা আৰু দেৱলীনা ৰাজবংশীয়ে এনেকুৱা এটা কুৱেশ্যন সুধিছে মোৰ মানে হাঁহিয়ে সুধিছে কুৱেশ্যনটো দেখি চাগৰিকা বাক এবাৰ দেখাই দিবা মানে মোৰ বৌৰ কথা কৈছে মোৰ বৌ কাজিন হয় দেৱলীনা আৰু দেৱলীনা যিহেতু বাক এবাৰ দেখাব কৈছে চাই লোৱা এবাৰ চাগৰিকা বাক যিমানখিনি কুৱেশ্যন পাৰোঁ মই ল'বলৈ ট্ৰাই কৰিছোঁ আৰু যদিহে আপোনালোকৰ আৰু কিবা মোক সুধিবলগীয়া আছে আপোনালোকে সুধিব পাৰে মই এনচাৰবোৰ দি যাম আৰু ইয়াৰে পিছত মই আৰু ৰাখিম বাৰু কুৱেশ্যন এনচাৰ ৰাণ মই আৰু কৰিম আপোনালোকে কুৱেশ্যন সুধিব পাৰে মই দি যাম এনচাৰবোৰ আৰু আপোনালোকে ইমানবোৰ কুৱেশ্যন মোক কৰিলে সেইকাৰণে সকলোকে বহুত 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 বেছি ধন্যবাদ আৰু মোক যিসকলে মৰম দি থাকে সেই সকলোকে বহুত মৰম মোৰ ফালৰ পৰাই অন্তৰে মই আপোনালোকক মৰম যাচিছোঁ মোক এনেদৰে সদায় মৰম দি যাব আৰু মোৰ ভিডিঅ'বোৰ চাই যাব মোক আগবাঢ়ি যাবলৈ আপোনালোকে আপোনালোকে ভিডিঅ'বোৰ চালেহে মই আগবাঢ়িব পাৰিম আৰু আপোনালোকে আগবাঢ়িবলৈ মোক শক্তি দি যাব আপোনালোকেই হ'ল মোৰ শক্তি যদিহে আপোনালোকে ভিডিঅ' চাই মোক কমেণ্ট কৰে বা মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰে তেতিয়াহে মই আৰু আগবাঢ়িবলৈ মানে মনত এটা সাহস পাম তো আপোনালোকে মোক সদায় সাহস দি যাব আৰু আজি ইমানখিনিয়ে আছিল আৰু যদিহে আজি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল লাইকেনটো বজাবলৈ নাপাহৰিব বা বাই